নমস্কাৰ, মই হিৰণময়। আপুনি চাই আছে দা অপিনিয়ন। চলিত বছৰৰ 15 আগষ্টত ভাৰতে ব্ৰিটিছ উপনিৱেশিক শাসনৰ পৰা স্বাধীনতা পোৱাৰ 75 বছৰত ভৰি দিয়াৰ উপলক্ষে এই বছৰৰ স্বাধীনতা দিৱসটো আজাদী কি অমৃত পান নাম দি আনন্দ উৎসৱ হিচাপে পালনৰ যুঁজা চলাইছে। স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে মিশ্ৰ অৰ্থনৈতিক নীতিৰে পৰিকল্পনা আয়োগ আৰু পঞ্চবাৰ্ষিক পৰিকল্পনাৰ আলমত দেশৰ অৰ্থনৈতিক বুনিয়াদ গঠনত বিশেষভাৱে মনোযোগ দিছিল। বিখ্যাত বোম্বে প্লেনৰ জৰিয়তে স্বাধীনতাৰ পিছত দেশৰ অৰ্থনৈতিকভাৱে আত্মনিৰ্ভৰশীল গঢ়ি তোলাৰ বাবে ৰাজহুৱা খণ্ডৰ অধীনত আৰু চৰকাৰী নিয়ন্ত্ৰণত অৰ্থনৈতিক বুনিয়াদ তৈয়াৰ কৰাৰ বাবে চৰকাৰক পৰামৰ্শ দিয়া হৈছিল। সেইমতে অধিক মূলধন নিয়োগৰ প্ৰয়োজন হোৱা আৰু লেহেমীয়া গতিত আয় হোৱা উদ্যোগসমূহক চৰকাৰী খণ্ডত আৰম্ভ কৰাৰ সিদ্ধান্ত লৈ ৰাজহুৱা খণ্ড জন্ম দিয়া হৈছিল। আনহাতে ভোগ্য সামগ্ৰীৰ শিল্প উদ্যোগসমূহ যেনে কাপোৰ, চামৰা, গ্লাছ, কাগজ আদি ব্যক্তিগত খণ্ডক এৰি দিয়া হৈছিল। এইদৰে ভাৰতৰ অৰ্থনৈতিক উন্নয়নৰ কাম কাজ ৰাজহুৱা আৰু ব্যক্তিগত এই দুয়োটা খণ্ডত পঞ্চবাৰ্ষিকী পৰিকল্পনাৰ আধাৰত পৰিকল্পনা আয়োগৰ তদাৰক মিশ্ৰ অৰ্থনীতিৰে গতি লাভ কৰিছিল। দেশ এখনৰ অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত বেংকসমূহৰ বিশেষ ভূমিকা থাকে। স্বাধীনতাৰ ভাৰতত বেংকসমূহ ব্যক্তিগত খণ্ডৰ আছিল। বাণিজ্যিক বেংকসমূহৰ মালিকানা বৃহৎ বৃহৎ পুঁজিপতিৰ হাতত থকাৰ বাবে বেংক ঋণৰ সিংহভাগ বৃহৎ পুঁজিপতিৰ স্বাৰ্থতে ব্যৱহৃত হৈছিল। স্বাধীনতা লাভৰ পিছত দেশৰ গৰীব মধ্যবিত্ত শ্ৰেণীৰ আশা আকাংক্ষা বহুখিনি বাঢ়ি গৈছিল। নতুন নতুন শিল্প উদ্যোগ আদি ব্যক্তিগত খণ্ড আৰু ৰাজহুৱা খণ্ডত স্থাপিত হোৱাৰ লগে লগে শ্ৰমিক আৰু মধ্যবিত্ত শ্ৰেণীৰ সংখ্যা বৃদ্ধি হৈ সংগঠিত আৰু শক্তিশালী হৈ উঠিব ধৰিছিল। ছোভিয়েট ৰাছিয়া, চীন আদি দেশৰ সমাজতান্ত্ৰিক জীৱনধাৰা আৰু অৰ্থনৈতিক প্ৰগতিয়ে ভাৰতৰ নতুনকৈ স্থাপিত ইস্পাত, গধুৰ উদ্যোগ, ৰেল জাহাজ, ইঞ্জিন নিৰ্মাণ কাৰখানাৰ শ্ৰমিক, বেংক বীমাৰ কৰ্মচাৰী, ঔষধ ৰাসায়নিক উদ্যোগ আদি শ্ৰমিক কৰ্মচাৰীসকলক ট্ৰেড ইউনিয়ন গঠন কৰি মূল্যবৃদ্ধিৰ বিৰুদ্ধে দৰমহা বৃদ্ধিৰ বাবে আৰু শ্ৰমিকসকলৰ প্ৰাপ্য আদায়ৰ দাবীত আন্দোলন কৰিবলৈ উৎসাহিত কৰিছিল। ফলত 1955-56 চনৰ পৰা ভাৰতৰ ট্ৰেড ইউনিয়ন আন্দোলন অহৰহভাৱে অগ্ৰগতি লাভ কৰে আৰু শ্ৰমিকৰ প্ৰাপ্য আদায়ৰ সংগ্ৰামে শ্ৰমিকসকলক সমাজবাদী চিন্তাধাৰালৈ আকৰ্ষিত কৰে। একেদৰে দেশত গঢ়ি উঠা সমাজবাদী আৰু বাওঁপন্থী চিন্তাধাৰায়ো জনগণৰ মাজত জনপ্ৰিয়তা লাভ কৰে। ভাৰতৰ কৃষক, শ্ৰমিক আৰু সমাজবাদী শক্তিয়ে ভাৰতৰ বেংকিং ব্যৱস্থাটো কেইজনমান মুষ্টিমেয় পুঁজিপতিৰ সলনি সাধাৰণ জনতাৰ অৰ্থনৈতিক উন্নতিৰ বাবে আৰু ভিতৰুৱা অঞ্চলত প্ৰসাৰৰ বাবে চৰকাৰৰ নিয়ন্ত্ৰণলৈ অনাৰ বাবে চৰকাৰক দাবী জনাব ধৰে। একেসময়তে ব্যক্তিগত খণ্ডৰ মালিকসকলৰ অৰ্থনৈতিক বিশৃংখলতাৰ বাবে বহুতো বেংক মৃত্যুমুখত পৰে আৰু সাধাৰণ ৰাইজে জমাধন হেৰুৱাব লগাত পৰে। চৰকাৰেও কৃষি উদ্যোগ আদিৰ সম্প্ৰসাৰণৰ বাবে বেংকসমূহক বাধ্য কৰাত বিফল হৈছিল। একেধৰণৰ বিভিন্ন কাৰণত 1969 চনৰ 19 জুলাইত ব্যক্তিগত খণ্ডত থকা 14টা বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হয়। গ্ৰাম্য ক্ষেত্ৰত বেংকৰ প্ৰসাৰৰ বাবে চৰকাৰী বাণিজ্যিক বেংকৰ তত্বাৱধানত 1975 চনত ৰিজনেল ৰুৰেল বেংক অৰ্থাৎ গাঁৱলীয়া বেংক স্থাপন হয়। 1980 চনৰ এপ্ৰিল মাহত পুনৰ 6টা বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হয়। 1982 চনত কৃষি ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰি নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰেল এণ্ড ৰুৰেল ডেভেলপমেণ্ট অৰ্থাৎ নাবাৰ্ড স্থাপন কৰা হয়। এইদৰে 28টা চৰকাৰী খণ্ডৰ বাণিজ্যিক বেংক আৰু 196টা গাঁৱলীয়া বেংকক দেশৰ অৰ্থনৈতিক উন্নয়ন, আঞ্চলিক সমবিকাশ, কৃষি, ক্ষুদ্ৰ উদ্যোগ আদিৰ প্ৰগতিৰ বাবে চৰকাৰে কামত লগাবলৈ সক্ষম হৈছিল। ফলত দেশৰ মুষ্টিমেয় পুঁজিপতিয়ে বেংক সেৱা অকল নিজৰ লাভালাভৰ বাবে ব্যৱহাৰ কৰিব নোৱাৰা হৈ পৰিছিল আৰু সাধাৰণ ৰাইজ বেংকিং সেৱাৰ পৰা উপকৃত হ'বলৈ ধৰিছিল। ফলত ধনী শ্ৰেণীৰ সান্দহ খোৱা বালিত তল পৰিল সঁচা, কিন্তু দেশী বিদেশী পুঁজিপতি শ্ৰেণীয়ে ভাৰতৰ বেংকিং ব্যৱস্থাত চৰকাৰী হস্তক্ষেপ কমাই আনি পুনৰ ব্যক্তিগত খণ্ডৰ অধীনলৈ অনাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছিল। বেংকিং ৰিফৰ্মৰ বাবে চৰকাৰৰ ওচৰত অহৰহ হেঁচা অব্যাহত ৰাখিছিল। 1991 চনত আন্তৰ্জাতিক মুদ্ৰা ভাণ্ডাৰৰ পৰা ভাৰতে ঋণ লোৱাৰ সুযোগত দিয়া বিভিন্ন চৰ্তৰ ভিতৰত আছিল বেংকিং ৰিফৰ্মৰ এটা চৰ্ত, আৰু ভাৰত চৰকাৰে বেংকিং খণ্ডত পুনৰ দেশী বিদেশী ব্যক্তিগত বেংকৰ প্ৰৱেশ আৰু ব্যৱসায়ৰ অনুমতি দিবলৈ বাধ্য হৈছিল। ICICI বেংক, HDFC বেংক, গ্ল'বেল ট্ৰাষ্ট বেংক, য়েছ বেংক আদি বিভিন্ন ব্যক্তিগত খণ্ডৰ আৰু বিদেশী বেংকৰ ব্যৱসায় ভাৰতবৰ্ষত আৰম্ভ হৈছিল। লাহে লাহে ব্যক্তিগত বেংকসমূহত পুনৰ বিত্তীয় খেলিমেলি আৰম্ভ হয় আৰু সেই খেলিমেলিৰ ফলত গ্ল'বেল ট্ৰাষ্ট বেংক, য়েছ বেংক আদি ধ্বংসপ্ৰাপ্ত হয়। ভাৰতৰ চৰকাৰী খণ্ডৰ বেংকে ধ্বংস হোৱা বেংকসমূহৰ গ্ৰাহকসকলৰ প্ৰাণকৰ্তা হৈ ধ্বংসপ্ৰাপ্ত বেংকসমূহৰ গ্ৰাহকৰ স্বাৰ্থ ৰক্ষা কৰিব লগা হয়। 2014 চনত BJP চৰকাৰে ক্ষমতালৈ আহে আৰু অৰ্থনৈতিক সংস্কাৰৰ কাম দ্ৰুতগতিত আৰম্ভ কৰে।
ভাৰতৰ কেইবাজনো বৃহৎ বৃহৎ পুঁজিপতিয়ে বেংকসমূহৰ পৰা কেইবা কোটি টকা ঋণলৈ ঘূৰাই নিদিয়াকৈ বিদেশলৈ পলাই যোৱাৰ ফলত বেংকসমূহ লোকচানৰ সন্মুখীন হয়। বেংকসমূহৰ লোকচানৰ অজুহাতত চৰকাৰে কেইবাটাও বেংক একত্ৰীকৰণ কৰিলে আৰু বেংকসমূহক ব্যক্তিগত খণ্ডত হস্তান্তৰৰ বাবে আগবাঢ়িল। পলাই যোৱা পুঁজিপতিসকলক দেশলৈ ঘূৰাই আনি অনাদায় হৈ থকা ঋণৰ টকা আদায় কৰাৰ ব্যৱস্থাৰ সলনি সেই পুঁজিপতিসকলে গঠন কৰা কৰ্পৰেটৰ হাততে বেংকসমূহ হস্তান্তৰৰ সিদ্ধান্ত লোৱাটো উদক ভেটাৰখীয়া পতাৰ দৰে হোৱাত বেংকসমূহৰ বিষয়া কৰ্মচাৰীসকল জাঙোৰ খাই উঠিছে। বেংক বেচৰকাৰীকৰণৰ সিদ্ধান্তই দেশৰ আৰু জনগণৰ অন্যায় কৰিবৰ বাবে তেওঁলোকে দেশজুৰি আন্দোলন আৰু জনমত গঠনৰ বাবে প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছে। চৰকাৰে 75 বছৰীয়া আজাদী কা অমৃত পাণ উৎসৱ আয়োজন কৰাৰ সময়তে দেশৰ বেংক বিষয়া কৰ্মচাৰীসকলে 53 বছৰীয়া বেংক ৰাষ্ট্ৰীয়কৰণ দিৱস আৰু বেংক বাচাও দেশ বাচাও আন্দোলনেৰে চৰকাৰৰ বেংক ব্যক্তিগতকৰণেৰে দেশৰ সম্পদ পানীৰ দৰত বিক্ৰী কৰি দেশৰ অৰ্থনৈতিক ধ্বংস কৰাৰ নীতিৰ বিৰুদ্ধে আন্দোলনৰ প্ৰস্তুতি চলাইছে।